কাইলে দিনটো গোটেই এনআরএপি প্ৰজেক্টটোৰ কাৰণে এটা খুব উল্লেখযোগ্য দিন। কাইলে আমি আমাৰ উদানাগৰ এক্সপানশ্যনৰ যিটো DSD প্ৰজেক্ট আছে তাৰ এটা ৰিয়েক্টৰ আমি যিটো আমাৰ নদীয়েদি আমি আনিছিলোঁ নুমলীগড়ৰ জেটিত আনি ৰাখিছিলোঁ, সেইটো আমি কাইলৈ নুমলীগড় ৰিফাইনেৰীলৈ লৈ অহাৰ কাম আৰম্ভ কৰিম। এই যিটো ৰিয়েক্টৰ এইটোক আমি ODC বুলি কওঁ, অভাৰ ডাইমেনশ্যন কনচাইনমেণ্ট। ইয়াৰ ৱেট হৈ গ'ল আপোনাৰ 520 টন আৰু ইয়াৰ লেন্থ হৈ যাব এৰাউণ্ড 32 মিটাৰ আৰু ইয়াৰ ডায়মিটাৰ হ'ল 8 মিটাৰ। গতিকে এই যিটো হিউজ আমাৰ ইকুইপমেণ্ট সেইটো আমি ৰাস্তাইদি আমাৰ নুমলীগড় ৰিফাইনেৰীলৈ আমি লৈ আহিম। ইয়াত আমি গোটেই কামটোৰ কাৰণে আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন পুলিচ প্ৰশাসনৰ লগত যোগাযোগ কৰি আছোঁ। আমাৰ প্লেন মতে কাইলৈ আমি ৰাতিপুৱা 5 বজাৰ পৰা এই কামটো আৰম্ভ কৰিম। আমি দুটা ষ্টেপত কামটো কৰিব লাগিব। আমি ভাবিছোঁ প্ৰথম ফেজত আমাৰ যিটো ইকুইপমেণ্ট সেই ইকুইপমেণ্টটো আমি কালিয়নীৰ ওপৰত যিখন দলং বনাইছোঁ, যিখন ইকুইপমেণ্টটো নিবৰ কাৰণে যিখন দলং বনাইছোঁ তালৈকে লৈ আহিম। আৰু এই গোটেই প্ৰচেছটোত আমি ভাবিছোঁ কাইলৈ 6-7 ঘণ্টা আমাৰ টাইম লাগিব। আমি গোটেই প্ৰচেছ যিহেতু ইকুইপমেণ্টটো যথেষ্ট ডাঙৰ, চাইজো বেছি, গতিকে ট্ৰেন্সপৰ্টেশ্যন ছিষ্টেমটো যথেষ্ট ডিষ্টাৰ্বেণ্ট হ'ব। আমি পুলিচ এডমিনিষ্ট্ৰেশ্যনৰ কথা পতা মতে তেওঁলোকে গাড়ীখিনি 2-3টা ৰাস্তাৰে ডাইভাৰ্ট কৰিব। যিখিনি গাড়ী গোলাঘাট বা ডিমাপুৰৰ পৰা আহিব সেইখিনি ৰঙাজানত তেওঁলোকে আমাৰ যিটো ধুদৰালি বুলি কয় সেইফালেদি কমাগাঁও হৈ সেইখিনি বা গাড়ী নিয়াৰ ব্যৱস্থা কৰিব। আৰু নুমলীগড়ৰ ওচৰতো তেনেকৈ ট্ৰেফিক কণ্ট্ৰল থাকিব। আমাৰ যিটো 39 নম্বৰ ৰাস্তা আছে ৰিফাইনেৰী অহা ৰাস্তা, সেইখিনিত গাড়ীখিনি কণ্ট্ৰল হ'ব। বাকীখিনি গাড়ী ধুদৰালি হৈ কমাৰগাঁৱেদি ডাইভাৰ্ট হ'ব। আমি আমাৰ প্লেন মতে আমি এৰাউণ্ড 10টা বজাত আমি ভাবিছোঁ বাবা থানৰ ওচৰতো আমি তাৰ এটা ষ্টপেজ ৰাখিম, যাতে ক্ৰিটিকেল যিখিনি সৰু গাড়ী আছে সেই গাড়ীখিনি যদি আমি পাৰ কৰাবলগীয়া হয় তেতিয়া সেই গাড়ীখিনি পাৰ কৰাব পাৰিম। আৰু বাকী ডাঙৰ গাড়ীখিনি যেতিয়া ইকুইপমেণ্টটো কনচাইনমেণ্টটো আমাৰ কালিয়নী নদীৰ ওচৰত পাব তেতিয়া আমি সেইখিনি পাৰ হ'বলৈ দিম। এই যিটো ট্ৰেন্সপৰ্টেশ্যনৰ ব্যৱস্থাটো এইটো আমি সকলোৱে জানো যে ABC এটা ট্ৰেন্সপৰ্টাৰ কোম্পানী, গোটেই ব্যৱস্থাটো তেওঁলোকে কৰিছে। আমাৰ APDCLৰ লগত ইলেক্ট্ৰিচিটি ৰিলেটেড যিখিনি কাম সেইখিনিও ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে। ৰাইজৰ পৰিবহণ ব্যৱস্থাটো যথেষ্টখিনি অসুবিধা সন্মুখীন হ'ব। আমি আশা ৰাখিছোঁ যাতে এই মুহূৰ্তত সকলোৱে আমাক সহযোগিতা কৰে আৰু আমি যাতে যিটো আমাৰ হেভি ইকুইপমেণ্ট যিটো ৰিয়েক্টৰ সেইটো নিয়াৰ ক্ষেত্ৰত আমি সফলভাৱে আহি পেলাই আমাৰ ৰিফাইনে লৈ আহিব পাৰিম। আমি পৰহিলৈ অৰ্থাৎ 11 তাৰিখে আমি কালিয়নীৰ পৰা সেই ইকুইপমেণ্টটো ৰিফাইনেৰীলৈ লৈ যাম। আমাৰ মেটেৰিয়েল গেটৰ ফালেদি আমি ইকুইপমেণ্টটো নিম আৰু তাৰ পিছদিনাখনে আমি এই ইকুইপমেণ্টটো ইৰেকশ্যন কৰাৰ প্লেন কৰিছোঁ। তাৰ ফাউণ্ডেশ্যনো ৰেডি হৈ আছে। আমি আমাৰ সংবাদ কৰ্মী বন্ধুসকলৰ যোগেদি আমি ৰাইজৰ মাজলৈ এই বাৰ্তাটো লৈ যাব খুজিছোঁ যে নুমলীগড় সোণাগাঁৱৰ এক্সপানশ্যনৰ প্ৰচেষ্টাটোৰ এই প্ৰথম যিটো হেভি ইকুইপমেণ্ট আহিব সেই ইকুইপমেণ্টটো অহাৰ ক্ষেত্ৰত আমি সকলোৰে সহায় সহযোগিতা আশা কৰিম। আৰু আমি সংবাদকৰ্মী বন্ধুসকলকো অনুৰোধ কৰিম যাতে তেওঁলোকে এই গোটেই পৰিবহণ ব্যৱস্থাটোৰ সাক্ষী হৈ সকলোকে যাতে এই এটা ক্ৰিটিকেল এক্টিভিটি আমি কেনেকৈ কৰিছোঁ সকলোকে যাতে জনায়, তাৰ বাবে আমি নুমলীগড় সোণাগাঁৱৰ ফালৰ পৰা আপোনালোক সকলোকে অনুৰোধ কৰিলোঁ।